চন্দ্ৰৰ বুকুত পুনৰ বিক্ৰমৰ মৃদু অৱতৰণ। ইছৰোৰ সন্মুখত খোল খাই গ'ল সম্ভাৱনাৰ আন এক দুৱাৰ। যোৱা 23 আগষ্টৰ সন্ধিয়াতেই লেণ্ডাৰ বিক্ৰমে চন্দ্ৰৰ দক্ষিণ মেৰুত কৰিছিল মৃদু অৱতৰণ। ইতিহাস ৰচনা কৰি কৰা সেই অৱতৰণৰ পিছত লেণ্ডাৰ বিক্ৰমে কৰিব লগা কামবোৰো ইতিমধ্যে কৰিছে। 23 আগষ্টৰ পৰা 3 ছেপ্টেম্বৰলৈ চন্দ্ৰত সূৰ্যৰ পোহৰ কমি যোৱাত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান দুয়োকো ক্ৰমে শ্লিপিং মোড বা শায়িত অৱস্থালৈ নিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল ইছৰোই। চন্দ্ৰৰ এটা দিন মানে পৃথিৱীৰ 14 দিন। সেই অনুসৰি 3 ছেপ্টেম্বৰলৈ 12 দিন হোৱাত ইতিমধ্যেই চন্দ্ৰলৈ নামিছিল বিয়লিৰ পৰিৱেশ, অৰ্থাৎ কমিছিল সূৰ্যৰ পোহৰ। কিন্তু তাৰ পূৰ্বেই লেণ্ডাৰ বিক্ৰমক লৈ ইছৰোই কৰিলে এটা হব পৰীক্ষা। বিক্ৰমৰ ইঞ্জিন পুনৰ সক্ৰিয় কৰি চন্দ্ৰপৃষ্ঠৰ 30-40 চেণ্টিমিটাৰলৈ তোলা হ'ল বিক্ৰমক। তাৰপিছত প্ৰথম অৱতৰণৰ অৱস্থানৰ পৰা 40 চেণ্টিমিটাৰ আঁতৰলৈ লৈ গৈ পুনৰ কৰোৱা হ'ল মৃদু অৱতৰণ। এই পৰীক্ষাটোকে কোৱা হয় হব পৰীক্ষা। পৰীক্ষাটোৰ পূৰ্বে চেষ্টে আৰু ইলছা নামৰ বিক্ৰমৰ ডেম্প দুটাক তুলি নিয়া হয়। এয়া চন্দ্ৰপৃষ্ঠত বিক্ৰমক তুলি পুনৰ আন এঠাইত মৃদু অৱতৰণ কৰোৱাৰ দৃশ্য। দেওবাৰে ইছৰোই মুকলি কৰিছে এই বিশেষ ভিডিঅ'। এই সফল পৰীক্ষাই ইছৰোৰ বাবে খুলি দিলে সম্ভাৱনাৰ আন এক দুৱাৰ। আগলৈ আন কোনো লেণ্ডাৰক চন্দ্ৰপৃষ্ঠৰ পৰা উভতাই অনাৰ বাবে কৰা চিন্তাৰ এটা খোজ এই সফল পৰীক্ষা। ইফালে চন্দ্ৰযান-3ৰ অভিযানটোৰ এনে সাফল্যৰ মাজতেই এক দুখৰ বাতৰি। যিগৰাকী মহিলা বিজ্ঞানীৰ কণ্ঠত লেণ্ডাৰ বিক্ৰমৰ চন্দ্ৰপৃষ্ঠত সফল অৱতৰণৰ কাউণ্টডাউন শুনা গৈছিল ইছৰোৰ সেই বিজ্ঞানী এন ভালাৰুমতি আৰু নাই। চন্দ্ৰযান-3ৰ লেণ্ডাৰ বিক্ৰমৰ চন্দ্ৰপৃষ্ঠত সফল অৱতৰণৰ 11 দিন পিছত শনিবাৰে সন্ধিয়া হৃদৰোগত আক্ৰান্ত হৈ চেন্নাইত মৃত্যু হয় বিজ্ঞানীগৰাকীৰ। 1959 চনৰ 31 জুলাইত জন্ম এন ভালাৰুমতিৰ। 1984 চনত যোগদান কৰিছিল ইছৰোত। ইছৰোৰ বহু অভিযানৰ ধাৰাভাষ্যকাৰগৰাকীৰ মৃত্যুত ইছৰোৰ বিজ্ঞানী অভিযন্তাসকলে প্ৰকাশ কৰিছে গভীৰ শোক। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম্ছ।